নমস্কার সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ। আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আজি লৈ আহিছোঁ স্ক্ৰীন প্ৰিণ্টিং কৰা কেইটামান যোৰা ৰেডি টু ৱেৰ কৰি দিয়া হৈছে। যদিহে কাৰোবাৰ ভাল লাগে অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰে। অৰ্ডাৰ কৰিবৰ কাৰণে ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰ দিয়া থাকিব, সেই নাম্বাৰত আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাই দিব কাপোৰ কেইযোৰ কেনেকুৱা লাগিছে। আৰু যিসকলে নতুনকৈ চাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব।